Oh, video start হইছে হ্যাঁ দোস্ত ওয়েলকাম ব্যাক টু মাই চ্যানেল দোস্ত আজি ভিডিওটো মই কোনো টেকনিকেলো নহয় কোনো একক কেল চেল ভিডিও নহয় চাচ আজি এটা মজেদাৰ ভিডিও মজা ভিডিও চুপাৰ ভিডিও খামছ কি কৈ আছোঁ তো হ'ব হ'ব যি কৈ আছোঁ ভালে কৈ আছোঁ এতিয়া মই দেখাম আজি আপোনালোকক এই ভিডিঅ'টোত মোৰ এটা ফাইল মোৰ ফাইলটোৰ ভিতৰত দেখাম কি কি আছে মানে মানে আজি হেৰি ৰ'ব চুলি গাডাল ডিষ্টাৰ্ব পৰি থাকে তো মই সৰুৰ পৰা পঢ়াত কিমান ভাল আছিলোঁ আৰু ডাঙৰ হৈ কিমান গৰু হ'লোঁ সেইবোৰ দেখাম আজি ফাইলটোত মোৰ মাৰ্কশ্বিট দেখাম কিবা কিবি বহুত ফাইলটো আছে তো অলপ অলপ ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো ভাল লাগিলে কৰিব যি কৰে হৈ তেৰিকা হে গাইছ ইয়াত নেম লেখা আছে কৈয়ে ভিলে ভি ইনফিল ভি প্ৰস্তাৱ হৈ নেম কৈয়ে আনলি দেখা নাপায় কেমেৰাত নেম নেম আছে শ্ৰী গীতাৰ্থ মেধি মানে মই মোৰ এইটো ফাইল গোটেই ফাইলটো মোৰ এতিয়া ফাইলটো দেখাম হাতখন কিবা শ্ৰীকৃষ্ণৰ হাতখন পাই আছোঁ নহয় মোৰে তো এইবাৰ ফাইলটো ৰচিকেৰে আৰু এতিয়া ইয়াত লিখা আছে ভিলেজ মালিবাৰী সত্ৰ পোষ্ট অফিচ মালিবাৰী বজাৰ ডিষ্ট্ৰিক্ট কামৰূপ খুলিলোঁ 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 অ' ৰ'ব ইয়াত কিবা আছিল এইটো পঢ়িব পাৰে আপোনালোকে মই ইংলিছ নাজানো খুলিলোঁ খুলিলোঁ যা এতিয়া এইখন হৈছে মোৰ জন্মৰ বাদ দিয়ক এইখন নালাগে মোৰ এডমিট এডমিট মানে মই যে মেট্ৰিক দিছিলোঁ মেট্ৰিক দিয়া প্ৰমাণ এইখন প্ৰমাণ মই প্ৰমাণ পাইছোঁ এতিয়া চাওক আৰু কেমেৰা পিছৰ কেমেৰাত চাওক মোৰ বৰ্ড চেক বৰ্ডৰে মানে মেট্ৰিকৰে এইখন হয় কিবা কি ৰেজিষ্ট্ৰেশ্যন চি এ আৰ ডি কাৰ্ড 2020 18 এতিয়া চাওক এইখন এইখন হৈছে মই কিবা দিশা পৰীক্ষা দিছিলোঁ দিশা মানে মই দিছোঁ আপোনালোকে মোক নুসুধিব আৰু দিছা না এইখন পৰীক্ষাই দিছা তো এতিয়া মই এই পৰীক্ষাখন দিছোঁ অলৰেডি এইখন হৈছে মোৰ মাৰ্কশ্বিট মই মানে মেট্ৰিকৰ মাৰ্কশ্বিট এইখন এইখন মেট্ৰিকত মই কিমান ক'ত পাইছোঁ এইখন হৈছে মোৰ মাৰ্কশ্বিট মাৰ্কশ্বিটখন চাব নেকি এবাৰ তো আপোনালোকে নিজে চাওক মই এটা বেকগ্ৰাউণ্ড মিউজিক দি দিছোঁ চাওক ছোৱালীৰে মই নামি থামাত বগী ছোৱালীয়ে মই না বুকুত মাৰে বজ্ৰপাত বুকুত মাৰে বজ্ৰপাত একলি ছোৱালীৰে তো এইখন হৈছে মোৰ শংকৰদেৱৰ থাকোঁতে 1820 অনলি মানে মাত্ৰ বুলি কৈছে তো এইবিলাক শংকৰদেৱৰ থাকোঁতে মই মানে এইবিলাক কিবা কিবি দিছিলোঁ পইচা পাতি এইবিলাক নাই নালাগিব চক মাৰ্কশ্বিট তো এইবাৰ পাইছোঁ মই আচল বস্তু মানে এইখন হৈছে শ্ৰী গীতাৰ্থ মেধি ক্লাছ নাইনৰ ৰোল নাম্বাৰ 4 আছিল আৰু মানে নাইনৰ পৰা এইখন টেনত উঠাতে মোৰ এয়া 59.3 মানে পজিশ্যন 4 ভাল নাছিল পঢ়াত তো এইখন শংকৰদেৱত পঢ়িছিলোঁ আৰু শংকৰদেৱৰ এইখন আছিল মাৰ্কশ্বিট তো ইংলিছত এনেকৈ পাইছিলোঁ আৰু কিবা কিবি 22 24 12 21 এনেকুৱা কিবা কিবি আৰু পাইছিলোঁ তো এইবিলাক বাদ দিয়ক তাৰপিছত আছে এইখন হৈছে এইখন এইখন হয় এইখন হৈছে দ্বিতীয় শ্ৰেণী নহয় অ' আকৌ আছে অষ্টম মান অষ্টম মানত এইখন হৈছে মোৰ এইখনত পাৰ্চেণ্ট চাব নেকি পঢ়াই গ'লে 49.76 মানে গৰু ফেল ফেল নহয় দিয়ক তো এইখন হৈছে নৰ্থ ইষ্ট হৈছে কিবা এটা পৰীক্ষা দিছিলোঁ নৰ্থ ইষ্টৰ তো এই পৰীক্ষাটোৰ এইখন হৈছে মাৰ্কশ্বিট মাৰ্কশ্বিট মানে এইখন প্ৰশ্নখন এনেকুৱা প্ৰশ্ন আছে তো এতিয়া চাব এইখন হৈছে মানে মানে কিহৰ ৰ'ব মই চাই আছোঁ এইখন হৈছে ষষ্ঠ মানৰ ষষ্ঠ মানত মোৰ পাৰ্চেণ্ট চাব নেকি পাৰ্চেণ্ট আছে মোৰ 60.04% মানে প্ৰথম বিভাগ ফাৰ্ষ্ট ডিভিজন আৰু মেট্ৰিকৰ হিচাপ ছেকেণ্ড ডিভিজন মানে সেয়াই আৰু প্ৰথমে সকলো ভালে থাকে পিছত গৰু হয় চব নাজানো মই মুঠতে মই প্ৰথমে ভাল পিছত গৰু চাব নেকি আপোনালোকে চাই থাকক মই একো নকওঁ আৰু চাই থাকক you
পালে ভিডিওটো আৰু ভিডিওটো ভাল পালে প্লিজ লাইক চেন আৰু এইবিলাকে হৈছে মোৰ জীৱনৰ মানে এইবিলাক নহ'লে মই চলিব নোৱাৰিম এইবিলাকে মোৰ জীৱনটো আৰম্ভ কৰিছে তো সেইকাৰণে ভাবিলোঁ যে আজি এনে থাকি এনেই আছিলোঁ মানে ঘৰত এনেই আছিলোঁ বহি সেইকাৰণে ভাবিলোঁ যে মোৰ কিছুমান পুৰণা বস্তু আপোনালোকৰ এখন ভিডিঅ'টো বনাই দেখা দিওঁ এনেকুৱা যদি দেখাব লাগে তেতিয়াহ'লে বহুত বস্তু আছে আমাৰ তো যদি লাগে কমেণ্টত ক'ব বস্তু দেখাই দিম ভিডিঅ' বনাই দেখাই দিম আৰু এটা নতুন বস্তু আছে মই এটা গোপ্ৰ কিনিলোঁ আৰু গোপ্ৰ কিনিলোঁ মুখতে আছে এইটো মোৰ কপ্ৰ এইটো ভিডিঅ' দেখাব আৰু ধুনীয়া ধুনীয়া ভিডিঅ' এইটোৰে দেখাব